নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মেথমেটিকেল ইকনমিক্সৰ অতি গুৰুত্বপূৰ্ণ বিষয় অৱকলন সমীকৰণৰ সহায়ত আমি কেনেকৈ অৰ্থনীতিৰ বিভিন্ন সমস্যাবোৰ সমাধান কৰিব পাৰোঁ সেই সম্পৰ্কে অৰ্থাৎ ইকনমিক এপ্লিকেশ্যন অফ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন বা এপ্লিকেশ্যন অফ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ইন ইকনমিক্স ইতিমধ্যে এই সম্পৰ্কে আমি এটা আগত ইয়াৰ আগৰ ভিডিঅ'টোত এই সম্পৰ্কে আমি আলোচনা কৰিছোঁ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া থাকিব গতিকে ছাত্ৰ ছাত্ৰীসকলে আগৰ ভিডিঅ'টো যিসকলে চোৱা নাই তেওঁলোকে চাই ল'লে এই প্ৰব্লেমবিলাক ছল্ভ কৰোঁতে নিশ্চয় সহজ পাব ঠিক আছে এতিয়া যে আমি আলোচনা কৰিছোঁ যে এপ্লিকেশ্যন অফ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ইন ইকনমিক্স এটা প্ৰব্লেম লৈ লৈছোঁ ফৰ দ্য ফলোয়িং মাৰ্কেট ডিমাণ্ড এণ্ড ছাপ্লাই ফাংচন ডি টি ইজ ইকুৱেল 25-5 PT প্লাছ 0.3 DPT/DT নেক্সট ছাপ্লাই ফাংচন হ'ল -5 + 10 PT প্লাছ 0.5 DPT/DT এণ্ড ডি টি ইজ ইকুৱেল এছ টি ফাইণ্ড দ্য টাইম পাথ অফ প্ৰাইচ ৱেন টি ইজ ইকুৱেল 0 দেন পি নট ইজ ইকুৱেল 30 অৰ্থাৎ এখন বজাৰৰ কি হৈছে চাহিদা আৰু যোগান ৰেখা দিয়া হৈছে আৰু কোৱা হৈছে যে চাহিদা আৰু যোগান দুয়োটা সমান বুলি আমাক এটা ইয়াত ইণ্ডিকেশ্যন দিয়া আছে যে ডি টি ইজ ইকুৱেল এছ টি আৰু তেনেকুৱা অৱস্থাত কি হৈছে ফাইন টাইম পাথ অফ প্ৰাইচ দৰৰ সময়পথ নিৰ্ণয় কৰা ৱেন টি ইকুৱেল নট জিৰ' দেন পি নট ইজ ইকুৱেল 30 এইটো এটা আমাক কণ্ডিশ্যন দি দিছে ঠিক আছে এতিয়া আমাক যিহেতু কৈছে যে ডি টি ইজ ইকুৱেল এছ টি গতিকে আমি চলিউশ্যনত ক'লোঁ যে দিয়া আছে ডি টি ইজ ইকুৱেল এছ টি ডি টি ঠাইত আমি 25 ইকুৱেশ্যন এইটো পাতিলোঁ নেক্সট ডি এছ এছ টি আমি এইটো পাতিলোঁ ছাপ্লাই ফাংচন এতিয়া আমি এইটো সমাধান কৰোঁ 0.3 DPT/DT এতিয়া আমি ডি পি টি ডি টি গতিকে আমি দুয়োটা ওচৰৰ পৰাই আনো এইফালে লৈ আহিলোঁ -0.5 DPT/DT নেক্সট আহিলে -5 PT নেক্সট এইটো আমি এইফালে লৈ আহিলোঁ 10-10 PT ইজ ইকুৱেল -5 কনষ্টেণ্ট ফিগাৰ আমি একেফালে লৈ গ'লোঁ -5ৰ কাষলে -25 লৈ গ'লোঁ ঠিক আছে এতিয়া আমি এইটো যদি আমি ডিফাৰেঞ্চ উলিয়াওঁ তেতিয়া কি হ'ব -0.2 DPT/DT ডি টি মাইনাছে মাইনাছে এইটো হ'ল মাইনাছ এইটো প্লাছ হ'ব -15 PT নেক্সট আহিলে -30 এটা নেক্সট ষ্টেপত আমি কি কৰোঁ ইয়াত আমি মাইনাছটো উঠাই দিওঁ মাইনাছ উঠাই দিলে আমাৰ কি হ'ব 0 ইয়াত থাকিব 0.02 DPT/DT +15 PT + 30 এতিয়া আমি 0.22 ইয়াত কি কৰিব পাৰোঁ উঠাই দিব পাৰোঁ 0.2 এ 0.12 যদি আমি দুয়োটা ছাইডক ডিভাইড কৰোঁ তেতিয়া আমাৰ কি হ'ব DPT/DT পালোঁ আমি প্ৰথম নেক্সট আহিব 0.2 এ 15 যদি আমি ডিভাইড কৰোঁ তেতিয়া আমি পাম 75 PT নেক্সট 30 যদি আমি 0.2 এ ডিভাইড কৰোঁ আমি পাম 150 অ'কে এতিয়া আমি দেখিলোঁ এই ফাংচনটো ছাত্ৰ ছাত্ৰীসকলে মন কৰক এইটো কি হৈছে এইটো এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে গম পাইছে যে এইটো ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন আৰু এইটো ইয়াত কি আছে এইটো কনষ্টেণ্ট টাৰ্ণ অৰ্থাৎ কনষ্টেণ্ট কোঅফিচিয়েণ্ট এণ্ড কনষ্টেণ্ট টাৰ্ণ গতিকে এনেকুৱা যদি হয় তেতিয়া আমি জানো যে এইটো এটা কি ফাৰ্ষ্ট অৰ্ডাৰ নন হোমোজিনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন গতিকে ফাৰ্ষ্ট অৰ্ডাৰ নন হোমোজিনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এটা সমাধান কৰিবলৈ হ'লে আমি ফৰ্মুলাটো ইউজ কৰিব পাৰিম ফৰ্মুলাটো আমাৰ কি আছিলে আমি কেনেকৈ ফৰ্মুলাটো পাইছোঁ আগৰ ভিডিঅ' দিয়া আছে গতিকে ছাত্ৰ ছাত্ৰীসকলে আকৌ এবাৰ চাই ল'ব ফৰ্মুলাটো আছিলে P0-BA(e^(-at)+BA গতিকে আমি সহজতে কি কৰিব পাৰিম ফৰ্মুলা ইউজ কৰিলে আমি উলিয়াব পাৰিম ইয়াত আমি কমপ্লিমেণ্টৰী আৰু পাৰ্টিকুলাৰ চলিউশ্যন ষ্টেপ বাই ষ্টেপ নকৰিলেও হয় যদি ফৰ্মুলাটো ইউজ কৰোঁ ঠিক আছে এতিয়া আমি চাওঁ ইয়াত B/A কি এইটো হ'ল বি আৰু এইটো হ'ল এ অঁ এইটো হ'ল এ এইটো হ'ল বি গতিকে আমি কাষত লিখি লৈছোঁ এ ইজ ইকুৱেল 75 আৰু বি ইজ ইকুৱেল আহিলে আমাৰ 150 ঠিক আছে এতিয়া আমি কি কৰিম পি নট নেক্সট ষ্টেপত আহিলে মাইনাছ বি হ'ল 150 এ হ'ল 75 নেক্সট আহিলে ই এ ঠাইত আমি পাতিম 75 টি প্লাছ
b by a aku ama ahile ki man 1 b by a gotike 1 50 divided by 75 gotike ami ekda palu etia next ami ki koibo paru next ami sao p not minus etia ami ekta ki koibo paim soru koibo paim gotike ami ihata soru koibo le ki koim divide karu 150 एफले आइले 75 आमी प्रथम जदि 5 ए करू 0 नेक्स्ट आइले 15 नेक्स्ट आइले अमर 3 अर्थात एतु होबो अमर 6 बाय 3 ठीक আছে एतु होल अमर 6 बाय 3 अर्थात आमी एतु 2 ए एतु अमर रिजल्ट एतु आमी सॉरी इमानखिन नकइलो होय 2a कोई बिलावा पाओं, तो जिए तो आमार 2 लाबो, e to the power 75t plus 2, सब्ट सक्षी होले, एकनी नकोईलो होगो, हजोते मुखोटे उलाई जाए, ठीक है से, एते आमी साओ, a2, जिए तो आमार, अगर आमी वीडियो पाई सिलू जे, आमार एटो होल equilibrium price 2 खटाई की होई, b by a, गोती के equilibrium price 2 आमार 2, ये कोटा तो सब्ट सक्षी होले मारा हीगो, ফর্মুলা মতে আমি এখিলেকে পালো কিন্তু ইয়ার আমাক এটা কন্ডিশন দিছিলে যে যদি পিটি 0 হয় পি নট অফ পিটি ইজ ইকুয়াল যেটা 0 হব তেতিয়া কি বলি কইছিলে পি নট ইজ ইকুয়াল 30 বলি কইছিলে গটিকে পি নট 30 আমি মানটো বহাই দিউ পি নটৰ জায়গাত আমি কি কৰিম 30 বহাই দিম বহাইলে ভাল থাকিব 2 ই মাইনাস 75 নেক্সট আহিলে টি প্লাস 2 গটিকে আমাৰ ৰিজাল্ট হ'ব 28 e minus 75 t plus 2 अर्थात pt is equal 28 e to the power minus 75 t plus 2 एटो एफ होल अमार time path of price गुठीक है सब्टा सब्टिया गले सब जो दी दुटा step कोरी पेलाई कोरी बोले जाए तेटिया हले की होई ते उनके जो थेस्त दिगहल होबो आरो खुबिटा हो होई गुठीक है formula तो मनोट रखी formula यूज को एमी एनेके की को करो সহজে সমাধান কৰিব পাৰো এটা ইয়াত কি হৈছে ডিফাৰেনশিয়াল ইকুৱেচনটো আমাক কি কৰা হৈছে এস আৰু টি আমাক কি হৈছে আমি এস আৰু টি ইকুইলিব্ৰিয়াম কৰিলে ডিফাৰেনশিয়াল ইকুৱেচনটো আমি পাই গৈছো কিন্তু কেতিয়াবা আমাক কোৱেচনটো অকমান বেলেগ ধৰণে দিব পাৰে তেতিয়া কি হ'ব আমি তেনেকুৱা ধৰণৰ এটা কোৱেচন চাই লও কোৱেচনটো ছাত্ৰ ছাত্ৰী গলে সব মই এক্সাম্পল 2 মই কৈ দিছো If the demand and supply function are given by QD, QD is equal 10 minus 5P. Next, I like QS is equal minus 10 minus 20P. I remember the answer DP divided by DT is equal 3 QD minus QS. It is yet question is find the time path of price. Find the time path of price pt amak ki koise time path to liye rukse ete ami iya data kotha dekhisu je ami agote koisilu je ki hoy differentiation of price with respect to t hodai ki hoise axis demand jitu qd minus qs axis demand mane otirikto sahidar ki hoise I anupatik punpotiya bhabe ba protoksho bhabe anupatik hoy orthat doror poriborton har protitu samoyate ki hoise অতিরিক্ত সাহিদার প্রত্যক্ষভাবে আনুপাতিক হয় গটিকে এই বস্তুটো হেতু বুঝাই গটিকে ইয়াত আমাক এটা হিন্স দি দিছে যে আমি কি কৰিব লাগিব এইটো ফৰ্মুলাটো এ কিউ ডি আৰু কিউ এছ লৈ পেলাই আমি কি কৰিব লাগিব টাইম পাছ কৰিব লাগিব গটিকে আমি এটো ক্ষেত্ৰত কেনে কৰি ডি পি টি ডিভাইডেড বাই ডি টি ইজ ইকুৱেল 3 কিউ ডি ঠাইত আমি বহুৱাম 10 মাইনাস 5 পি নেক্সট আহিলে মাইনাস minus 10 minus 20p etia ya kosa chao 3 10 minus 5p plus 10 plus eta thakile amar 20p gotike ami ki pa 10 plus 10 20 aro 3 e koile hobo eta amar 60 next ahile eta amar 5 25 gotike 15 15 তাছত 3 এ কইলে 45 এটো হল আমার p এফালে থাকিলে dp ডিভাইডেড বাই dt
গতিকে ছাত্রছাত্রীসকলে সাব এই যেটো আমি ইকুয়েশন পালো এই ইকুয়েশনটো কি এটা এটো আমি সজাই লম dpt ডিভাইডেড বাই dt প্লাস 45p ইজ ইকুয়াল 60 এটো এটা কি ইকুয়েশন এটো হল ফার্স্ট অর্ডার ডিফারেনশিয়াল ইকুয়েশন গতিকে ফার্স্ট অর্ডার ডিফারেনশিয়াল ইকুয়েশন আর এটো কি নন হোমোজেনিয়াস ইকুয়েশন যেহেতু এটো আমার কনস্ট্যান্ট কোএফিসিয়েন্ট আর এটো হল আমার কনস্ট্যান্ট টার্ম এতিয়া চাও তাৰমানে এটো আমাৰ এটো ফৰ্মত পৰেগে যে ডি এক্স ডি ডি ৱাই ডি এক্স আমাৰ যিটো নন হোমোজেনিয়াছ আমাৰ যিটো জেনেৰেল ফৰ্মুলা সেইটো চাওঁ আমি ডি ৱাই এইফালে আহিলে ডি এক্স প্লাছ এ এক্স প্লাছ ইজ ইকুৱেল বি এই যিটো আমাৰ নন হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এই ইকুৱেশ্যনটোৰ ফৰ্মুলা এইটো সেইটো টাইপত হ'ল গতিকে এইটো হ'ল নন হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এই ইকুৱেশ্যনটো আমি তেতিয়াহ'লে আকৌ কেনেকৈ সমাধান কৰিম আগৰ যিটো ফৰ্মুলা পাইছিলোঁ সেইটো ইয়াত এ কি হ'ব 45 আৰু বি কি হ'ব 60 অ'কে গতিকে এ 45 আৰু বি 60 এই যিটো আমাৰ ফৰ্মুলা আমি ইয়াৰ আগত কৈছোঁ সেই ফৰ্মুলাটো ইউজ কৰি পেলাই কি কৰিব ছাত্ৰ ছাত্ৰীসকলে কুৱেশ্যনটো নিজে সমাধান কৰি পেলাব গতিকে ছাত্ৰ ছাত্ৰীসকলে চাব যে আমি কিমান উজু পদ্ধতিৰে মেথমেটিকেল ইকনমিক্স সমাধান কৰিব পাৰোঁ সেই ক্ষেত্ৰত তেওঁলোকে বিশেষ গুৰুত্ব দিব যিহেতু মেথমেটিকেল ইকনমিক্স অতি সহজ হয় এইটো একো টান বিষয় নহয় গতিকে ছাত্ৰ ছাত্ৰীসকলে চেষ্টা কৰিলে নিশ্চয় পাৰিব আৰু মই যিবিলাক ইজি টিপছ এণ্ড ট্ৰিক্ছ ইয়াত দিবলৈ চেষ্টা কৰিছোঁ তেওঁলোকে সেইখিনি যদি লয় তেতিয়াহ'লে নিশ্চয় মেথমেটিকেল ইকনমিক্সত তেওঁলোকে এটা ভাল নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ব থেংক ইউ